ৱেলকাম বেক টু নাদা ব্ৰিঅ চৌবন ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ সৌনী কলে এটা বিগ ব্ৰেকিং নিউজ সবল আছাম ডাইৰেক্ট ৰিকুইটমেণ্ট অৰ্থাৎ এ ডি আৰ টু পইণ্ট ওট যদি আপোনালোকে আবেদন কৰিছিলে অৰ্থাৎ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ যিটো প'ষ্ট আহিছে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ তৰফৰ পৰা ত' সেই প'ষ্টসমূহত যদি আপোনালোকে আবেদন কৰিছিলে তো আবেদন কৰাৰ সময়ত মানে বহুতো কেণ্ডিডেটে মিষ্টেকলি বা ৰংকৈ কিবা ফুল কৰি মানে তথ্যসমূহ দিছিলে যেনেকুৱা নামটো লিখোঁতে বা অনলাইন এপ্লাই কৰোঁতে নামটো ফুল কৰিছিলে বা দেউতাকৰ নাম বা মাকৰ নাম বা আপোনালোকৰ ডেট অফ বাৰ্থ বা আপোনালোকৰ যিটো এড্ৰেছ থাকে সেই এড্ৰেছত কিবা ফুল কৰিছিলে বা আপোনালোকে যোনটো এপ্লাই কৰিব খুজিছিলে সেইটো এপ্লাই নহয় বেলেগটো এপ্লাই হৈ গ'ল চ' এনেকুৱা যদি আপোনালোকৰ মিষ্টেক হৈছে তেতিয়াহ'লে আপোনালোকে সেই বস্তুটো আপোনালোকে এতিয়া কেনেকৈ কাৰেকশ্যন কৰিব অৰ্থাৎ আপোনালোকে অনলাইন আবেদন কৰাৰ সময়ত যদি কিবা মিষ্টেক কৰিছিলে সেই মিষ্টেকটো কেনেকৈ শুধৰণি কৰিব বা শুদ্ধ কৰি আপোনালোকে এতিয়া ফিল কৰিব বা ইডিট কৰিব সেইটো আপোনালোকক এই ভিডিঅ'টোত দেখাই আছোঁ একদম এ টু জেড লাইভ ডেমৰ দেখাই দিম কেনেকৈ আপোনালোকে শুদ্ধ কৰিব লাগে বা আপোনালোকৰ যদি কিবা মিষ্টেক হৈছে সেইটো কেনেকৈ শুধৰণি কৰিব লাগে চ' তাৰ বাবে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব একদম লাইভ ডেমৰ দেখাই দিম কেনেকৈ আপোনালোকে শুধৰণি কৰিব লাগে ত' ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ্চোম ইউটিউব চেনেলত যদি আজি প্ৰথমবাৰ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা জব ৰিলেটেড ভিডিঅ'বিলাক আগন্তুক পোৱাৰ বাবে বা ইনফৰ্মেশ্যন ভিডিঅ'বিলাক আগতে পোৱাৰ বাবে আৰু তাৰপিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকে নিশ্চয় গমেই পাইছে মই কেইদিনমান আগতে এটা ভিডিঅ' আপলোড দিছিলোঁ য'ত আপোনালোকক দেখাইছিলোঁ যে অসম চৰকাৰৰ পৰা এটা নতুন আঁচনি আছে যিটো আঁচনিৰ জৰিয়তে আপোনালোকে বহুত কেইটা বস্তু ফ্ৰীতে পাব চৰকাৰৰ তৰফৰ পৰা যেনেকুৱা ই ৰিক্সা চিলাই মেচিন বা আপোনালোকৰ পেপাৰ যিটো প্লেট হয় সেই প্লেট বনোৱা তো এনেকুৱা বহুত কেইটামান মানে বস্তু আপোনালোকৰ চৰকাৰৰ তৰফৰ পৰা ছাবচিডেৰী হিচাপে দিয়া হ'ব আপোনালোকে গম পাই যাব কেনেকৈ ই ৰিক্সাৰ বাবে ফ্ৰী অনলাইন আবেদন কৰিব লাগে সম্পূৰ্ণ ডিটেইলছৰ সৈতে ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টোৰ লিংক আপোনালোকে কৈ দিলোঁ ডেছক্ৰিপশ্যনত আছে চাই ল'ব চ' এতিয়া আহিলোঁ মেইন বস্তুটোলৈ যিটো হ'ল আপোনালোকৰ এ ডি আৰ এ টু পইণ্ট ওট কেনেকৈ আপোনালোকে ইড বা কাৰেকশ্যিব চ' তাৰ বাবে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনৰ যিটো প্ৰথম লিংক পাব সেই লিংকত ক্লিক কৰি আপোনালোকে এইখন পেজত আহিব মানে এইখন পেজ মানে কি ইয়াতে আপোনালোকক ডাইৰেক্ট দেখাই আছোঁ এইটো নিশ্চয় আপোনালোকে চাইছে মোৰ যিটো অফিচিয়েল ৱেবছাইট ইণ্ডিয়ান জব ডট ইন তাতে আহিছোঁ আৰু ইয়াতে চাওক যে আছাম ডাইৰেক্ট ৰিক্ৰেটমেণ্টৰ যিটো ভেকেন্সী বাৰ হাজাৰ ছয়শ তাৰ বাবে মই এটা পষ্ট লিখিছিলোঁ মোৰ ৱেবছাইটতে ত' ইয়াতে আহিলে আপোনালোকে ইয়াতে লিংকসমূহ পাই যাব ইয়াতে এইখন পেজতে লিংক দি দিম চ' এটা আহি তলফালে স্কুল ক'লে এটা আপোনালোকে চাব পাৰিব যে এটা এটা অপশ্যন দিয়া থাকিব ত' এই অপশ্যনটোত এটা চাব ত' তলফালে স্কুল ডাউন কৰি আপোনালোকে এটা তলত চাব পাৰিব যে এটা দি আছে এপ্লাই লিংক অফ আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট আৰু এটা দুটা লিংক দি আছে মানে মেইনলি বহুতকেইটা দি আছে কিন্তু ওপৰত যিটো ফাৰ্ষ্টত গ্ৰেড থ্ৰী এটা লিংক দি আছে আৰু গ্ৰেড ফ'ৰ লিংক এটা দি আছে ত' যদি আপোনালোকে এপ্লাই কৰোঁতে মানে গ্ৰেড থ্ৰী এপ্লাই কৰিছিলে এতিয়া গ্ৰেড থ্ৰী সেই এপ্লাই কৰা যিটো ফৰ্ম সেই ফৰ্মটো ইডিট কৰিব লাগে তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব আৰু যদি এপ্লাই কৰিছিলে আপোনালোকে ফৰ্থ গ্ৰেডত ত' ফ'ৰ্থ গ্ৰেডত যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে ইডিট কৰাৰ বাবে আপোনালোকে ইয়াতে ক্লিক কৰিব ত' একজাম্প'ল হিচাপে আপোনালোকক যিটো গ্ৰেড থ্ৰী প'ষ্টৰ কাৰণে এপ্লাই কৰিছিলোঁ সেইটোৱে ইডিট কৰি আপোনালোকক দেখাইছে একেই চেম প্ৰচেছটো হয় ত' এটা দেখিলে আপোনালোকে গম পাই যাব গ্ৰেড থ্ৰীটোৱে যদি আপোনালোকে ক্লিক কৰে তথাপিও আপোনালোকে গম পাই যাব কেনেকৈ আপোনালোকৰ ইডিট কৰিব লাগে চ' এইখন পেজত আহি যাব আৰু এইখন পেজত অহাৰ পিছত আপোনালোকে এতিয়া কি কৰিব ইয়াতে চাব যে এটা দিয়া আছে অপশ্যন লগ ইন বুলি চ' এই লগ ইন যদি অপশ্যন দিয়া আছে ইয়াতে জাষ্ট ক্লিক কৰি দিব চ' লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা অপশ্যন আহিব ইয়াতে প্ৰথমে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ দিব দিছে তাৰপিছত ইয়াতে আপোনালোকৰ পাছৱৰ্ডটো দিব দিছে তো নিশ্চয় আপোনালোকৰ সেই এপ্লাই কৰাৰ সময়ত যিটো ফৰ্ম আহিছিলে মানে ছাবমিট কৰাৰ পিছত যিটো ফাইনেল ফৰ্ম সেইটোত আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো আছে বা আপোনালোকৰ পাছৱৰ্ডটো হয়তো মনত আছে যদি কাৰোবাৰ পাছৱৰ্ড বা এপ্লিকেশ্যন নম্বৰ একো মনত নাই তেতিয়াহ'লে আপোনালোকে এটা চাব যে ফৰ গ্ৰেড পাছৱৰ্ড বুলি দিয়া আছে চ' জাষ্ট ইয়াতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ সেই মোবাইল নম্বৰটো দিব আৰু লগতে আপোনালোকৰ ডেট অফ বাৰ্থটো দিব দিয়াৰ পিছত আপোনালোকে এটা ছাবমিটত ক্লিক কৰিলে আপোনালোকৰ মোবাইলত সেই ইউজাৰ আই ডি মানে এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড দুইটাই যাব তো আপোনালোকে তাৰ পৰা সেই বস্তুটো লৈ ল'ব লোৱাৰ পিছ পিছত আপোনালোকে জাষ্ট ইয়াতে আহি কিনে মানে লগ ইন অপশ্যনত আহি কিনে আপোনালোকে সেই বস্তুটো এটা দিব ত' লগ ইন আইডি আৰু পাছৱৰ্ড দিয়াৰ পিছত আপোনালোকে জাষ্ট লগ ইনত এবাৰ ক্লিক কৰিব চ' ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো বস্তু সেইটো লগ ইন হৈ যাব ত' লগ ইন হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব আৰু ইয়াতে আপোনালোকৰ সেই এপ্লিকেশ্যন ইনফৰ্মেশ্যন যিটো সেইটো আহি যাব ইয়াত আপোনালোকৰ নাম ক'ড কি ভুল আছে সকলোখিনি আপোনালোকে চাব পাৰিব তো ইয়াতে চাব যে এটা বস্তু অপশ্যন দি আছে প্ৰথমেদি আছে প্ৰফাইল তাৰপিছত দিব তাৰপিছত ইডিট প্ৰফাইল চ' এই যিটো ইডিট প্ৰফাইল দি আছে এই ইডিট প্ৰফাইলত আপোনালোকে এবাৰ ক্লিক কৰিব লাগিব চ' জাষ্ট ইয়াত আপোনালোকে ক্লিক কৰি দিব ত' ইডিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো মোবাইল নম্বৰ ৰেজিষ্টাৰ আছিলে সেই মোবাইল নাম্বাৰত এটা অ' টি পি যাব সেই অ' টি পিটো ইয়াতে বহাৰ পিছত আপোনালোকে জাষ্ট ভেৰিফাই অপশ্যনটোত যিটো ভেৰিফাই অ টি পি বুলি দিয়া আছে ইয়াতে জাষ্ট ক্লিক কৰি দিব লাগিব চ' এতিয়া আপোনালোকে চাব পাৰিব যে ইয়াত আপোনালোকে কোনটো বস্তু মানে ইডিট কৰিব লাগে সেইটো বস্তু আপোনালোকে চাব পাৰিব চ' ইয়াতে নিশ্চয় আপোনালোকে চাইছে মিনিমাম কোৱালিফিকেশ্যন ইয়াতে দিয়া আছে তাৰপিছত সেইফালে তলফালে স্কুল ক'লে আপোনালোকে এটা সম্পূৰ্ণ ডিটেইলছ পাই যাব চ' ইয়াতে নিশ্চয় চাই আছে ইয়াতে দি আছে ইয়াৰ ন নামটো মানে ভুল আছিলে ত' যদি নামটো মই ইয়াতে শুদ্ধ কৰিব বিচাৰোঁ ইয়াতে চাব পাৰিব যে ডেই ওৱান টু চেঞ্জ নেম ত' যদি য়েছ অৰ্থাৎ নামটো চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে য়েছত ক্লিক কৰিব চ' ইয়াতে নিশ্চয় চাইছে ইয়েছ বুলি দি আছে চ' ইয়াৰ য়েছত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে চাব লাগিব যে যিটো শুদ্ধ নাম সেই শুদ্ধ নামটো দিয়াৰ বাবে ইয়াতে অপশ্যন আহিছে চ' এই ইয়াতে আপোনালোকৰ সেই শুদ্ধ নামটো ইয়াতে দিব লাগিব চ' ইয়াতে মই শুদ্ধ নামটো ইয়াতে বঢ়াই দি লওঁ তো নিশ্চয় আপোনালোকে চাই আছে ইয়াতে যিটো শুদ্ধ নাম সেইটো মই ইয়াতে লিখি দিছোঁ মানে এছত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব যে ইয়াতে অপশ্যন আহি যাব আৰু ইয়াতে আপোনালোকৰ সেই নামটো মানে শুদ্ধ নামটো ইয়াতে বঢ়াব লাগিব আৰু ইয়াতে নিশ্চয় চাইছিলে ইয়াতে ডাবল এন পি ডাবল এনৰ পিছত এটা এ দিব লাগিছিলে কিন্তু ইয়াতে দিয়া নাছিলোঁ তো এতিয়া মই দি দিছোঁ চ' চ' এতিয়া দিয়াৰ পিছত আপোনালোকে জাষ্ট তলফালে স্কুল কৰিব আৰু স্কুল কৰাৰ পিছত এটা যদি চাব পাৰিব ইয়াতে যে ক'ত আৰু কিবা ভুল হৈছে নেকি মানে আপোনালোকৰ যদি আৰু বেলেগ কিবা ভুল আছে সেই ভুলটো আপোনালোকে ইয়াতে চেঞ্জ কৰিব পাৰে তো ইয়াতে যিটো আমাৰ ভুল হোৱা নাই মানে ইয়াতে সকলোখিনি বস্তুতে ইয়াতে চাব পাৰিব যে ইয়াতে নামটো ইয়াতে শুদ্ধ কৰাৰ বাবে এটা অপশ্যন দিয়া আছে তাৰপিছত ইয়াতে আপোনালোকে তলফালে স্কুল এটা চাব যে ৰেজিষ্ট্ৰেশ্যন নম্বৰ যিটো আছিলে ইমপ্লয়মেণ্ট এক্সেঞ্জ সেইটো যদি ভুল হৈছিলে সেইটো ইয়াতে চাব যে যদি চেঞ্জ কৰাৰ বাবে অপশ্যনটো দিয়া আছে ইয়েজ মানুহ ত' এনেকুৱা আপোনালোকে চেঞ্জ কৰা অপশ্যনটো পাই যাব ত' সকলোখিনি বস্তু ইডিট কৰাৰ পিছত আপোনালোকে তলফালে স্ক্ৰল কৰিব একদম লাষ্টত চাব যে এটা দিয়া আছে প্ৰিভিউ টু ভেৰিফাই আৰু এটা দিয়া আছে অপশ্যন আপডেট ত' যদি আপোনালোকে লেপটপত এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকে প্ৰিভিউ টু ভেৰিফাইড ক্লিক কৰি আপোনালোকে চাই ল'ব তাতে আপোনালোকৰ অপশ্যন পাই যাব আৰু যদি আপোনালোকে মোবাইলতে আপডেট কৰি আছে তেতিয়াহ'লে আপোনালোকে প্ৰিভিউ অপশ্যনত ক্লিক নকৰিব নহ'লে কিন্তু ছাবমিট বুলি অপশ্যন নাহে মানে যিটো অকে বাটন সেই অকে বাটনটো নাহে লেপটপত কৰিলে আপোনালোকে প্ৰিভিউ কৰি চাই ল'ব পাৰিব বাকী আপোনালোকৰ সেই যদি মোবাইলত কৰিছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট এই যিটো আপডেট বুলি এটা অপশ্যন দি আছে এই আপডেট বাটনত ক্লিক কৰিব কিন্তু এবাৰ ভালদৰে চাই ল'ব আপোনালোকে শুদ্ধকৈ লিখিছে নে নাই তো শুদ্ধকৈ লিখাৰ পিছত আপোনালোকে ইয়াতে আপডেটত ক্লিক কৰিব চ' আপডেটত ক্লিক কৰাৰ লগে লগে ইয়াতে চাব যে আৰ ইউ চিউৰ ইউ ৱান টু ছাবমিট দা ফৰ্ম চ' তেতিয়া ইয়াতে অ'কে বাটন বুলি এটা অপশ্যন আহিব ইয়াতে জাষ্ট ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে সেইটো বস্তু ইয়াতে চাব যে অ' চৰি মই এটা বস্তু ইয়াতে চিলেক্ট কৰা নাছিলোঁ অৰ্থাৎ আপোনালোকে ইয়াতে যিকেইটা মানে চেঞ্জ কৰা অপশ্যন দিয়া আছে তাতে য়েছ আৰু ন' দিয়া থাকে তো সেই বস্তুটো আপোনালোকে যদি চেঞ্জ কৰে তেতিয়াহ'লে য়েছ দিব আপোনালোকে ন' যিটো অপশ্যন সেই অপশ্যনটো ইয়াতে ক্লিক কৰিব লাগিব যিটো ৰেজিষ্ট্ৰেশ্যন মানে কি এক্সেঞ্জৰ যিটো ৰেজিষ্ট্ৰেশ্যন সেইটো মই চেঞ্জ কৰা নাই তথাপি ইয়াতে ন' অপশ্যনটোত ক্লিক কৰিব লাগিব যিয়ে নহওক এনেকুৱা যদি আহে তেতিয়াহ'লে

ইডিটেড ছাকচেছফুলি বুলি ইয়াতে আহি গৈছে চ' জাষ্ট এটা অ'কে ক্লিক কৰি দিলে হ'ল ছ' তাৰপিছত আৰু এটা অপশ্যন আহিব ইয়াতে নিশ্চয় চাইছে ডুই ওৱান টু লক প্ৰফাইল অৰ্থাৎ আপোনালোকে যদি সকলোখিনি বস্তু চেঞ্জ কৰিছে চেঞ্জ কৰাৰ পিছত আপোনালোকে ইয়াতে প্ৰফাইলটো লক কৰিব পাৰে অৰ্থাৎ ইয়াতে কোৱা হৈছে আফটাৰ লকিং প্ৰফাইল কেডিট কেনট মেক এনি চেঞ্জ ইন এপ্লিকাউণ্ট ফৰ্ম অৰ্থাৎ এবাৰ যদি আপোনালোকে মানে হেৰি কৰিছে লগ কৰিছে লগ কৰাৰ পিছত কিন্তু এইটো বস্তু আকৌ চেঞ্জ কৰিব নোৱাৰে চ' জাষ্ট ইয়াতে আপোনালোকে লক প্ৰফাইলত ক্লিক কৰিলে হৈ গ'ল চ' ইয়াতে চাওক যে দুই ওৱান টু লক প্ৰফাইল ইয়াতে ওৱকে ক্লিক কৰি দিব চ' ক্লিক কৰিলে অকে মাৰি দিব চ' হৈ গ'ল চ' এতিয়া একদম ফাইনেল সকলোখিনি হৈ গৈ গৈছে বস্তুটো বন নিশ্চয় আপোনালোকে চালে কেনেকে আপোনালোকে ইডিট কৰিব লাগে চ' এইটোৱে প্ৰচেছ আছিলে চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ্ছ অসম ইডিট চেনেলটো নতুন আহিলে প্লিজ ছাবসক্ৰাইব কৰিবলৈ নাপাব চবন আজিলৈকে মানে বাই জয় অসম